চাওক আমাৰ বুথ পৰ্যায়ৰ পৰা আৰম্ভ কৰি প্ৰদেশ পৰ্যায়লৈ কংগ্ৰেছৰ বিভিন্ন দায়িত্বত থকা আমাৰ কৰ্মকৰ্তাসকলে দিনে ৰাতিয়ে প্ৰচাৰ কাৰ্য চলাই আছে। 13টাত আমাৰ কংগ্ৰেছ দলৰ নিজৰ প্ৰাৰ্থী আছে, ডিব্ৰুগড়ত লুৰুণজ্যোতি গগৈক আমি সমৰ্থন দিছোঁ। আমি ভবামতে ৰাইজৰ পৰা আমি এই মুহূৰ্তলৈকে আশীৰ্বাদ পাই আছোঁ আৰু নিৰ্বাচনৰ দিন যিমানে চুমুচাপে আহিছে সিমানে আমাৰ প্ৰাৰ্থীসকলৰ কাষত ভোটাৰ ৰাইজসকল আহি থিয় দিছে। নিশ্চিতভাৱে এই ধৰণে অহা 19 এপ্ৰিল, 26 এপ্ৰিল আৰু 7 মে যি তিনিটা পৰ্যায়ত ভোটগ্ৰহণ হ'ব, তিনিওটা পৰ্যায়তে ৰাইজৰ পৰা আমি আশীৰ্বাদ লাভ কৰিম বুলি আমি আশা পাতি চাওক। আসনৰ সংখ্যাবিলাকৰ কথাটো সকলো নিৰ্ভৰ কৰিব ৰাইজৰ ওপৰত আৰু আমি অহংকাৰে ভৰা কথাবোৰ আমি নকওঁ। আমি কংগ্ৰেছ দল দুটা কথাৰ ওপৰত নিৰ্ভৰ কৰি আমি যথেষ্ট আশাবাদী। এটা হৈছে কেন্দ্ৰত মনমোহন সিং ডাঙৰীয়াৰো চৰকাৰ আছিল, কংগ্ৰেছৰ চৰকাৰ আছিল আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰো চৰকাৰ আছিল। 10 বছৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰক দেখিলে কংগ্ৰেছৰ মনমোহন সিং ডাঙৰীয়াৰ চৰকাৰো ভাৰতৰ ৰাইজে অসমৰ ৰাইজে দেখিলে। অসমতো তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰ আছিল আৰু সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰো চৰকাৰ দেখি আছে। গতিকে অসমৰ ৰাইজে নিশ্চিতভাৱে পাৰ্থক্য দেখিছে। দ্বিতীয় কথা হ'ল বিজেপি দলে নিৰ্বাচনৰ সময়ত যিসমূহ প্ৰতিশ্ৰুতি দি ৰাইজৰ পৰা ভোট লাভ কৰিছিল তাৰে অন্যতম আছিল মূল্যবৃদ্ধি ৰোধ কৰা। না নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰে মূল্যবৃদ্ধি ৰোধ কৰিব পাৰিছে, না হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে মূল্যবৃদ্ধি ৰোধ কৰিব পাৰিছে। গতিকে এইসমূহ কাৰণে নিশ্চিতভাৱে ৰাইজে আকৌ কংগ্ৰেছকে ঘূৰাই আনি কংগ্ৰেছক শাসনভাৰ দিব আৰু সেইকাৰণে আমি আশাবাদী যে আমাৰ ফলাফল অসমত ভাল হ'ব। চাওক অসমৰ ৰাইজেতো যোৱাকালি হাঁহিছে। কিছুমান ব্যক্তি কাৰোবাৰ ৰিমট কণ্ট্ৰলত উঠা বহা কৰে আৰু উঠা বহা কৰোঁতে বিভিন্ন লম্ফজম্ফ কৰে আৰু তেওঁলোকৰ কথাত কিমান গুৰুত্ব আছে, তেওঁলোকৰ কথাত কিমান ৰাইজে বিশ্বাস কৰে এয়া আমি সকলোৱে জানো। গতিকে কথাত চহকী নিৰ্বাচনী ফলাফলত ব্যৰ্থ, নিজৰ ভুল নেদেখে সদায় আনক ভুলবোৰ আঙুলিয়াই দিব খোজে, ভাল মানুহকো তেওঁলোকে বেয়া বুলি ক'ব, কেতিয়াবা কলাক বগা ক'ব, বগাক কলা ক'ব, গতিকে এনেকুৱা কথাবোৰ অসমৰ ৰাইজে গ্ৰহণ নকৰে আৰু আমি এই কথাবিলাকৰ ওপৰত আমি গুৰুত্বও নিদিওঁ। আপোনালোকে যিজন ব্যক্তিৰ কথা কৈ আছে আমিতো আৰু এনেকুৱা মানে ক্লাছ নোহোৱা ব্যক্তিৰ কথালৈ মই কৈছোঁ আমি সময় অপচয় নকৰোঁ। এইবিলাক অসমৰ ৰাইজে জানে কাৰ কি চৰিত্ৰ, কাৰ কথাত গুৰুত্ব দিব লাগে, কাৰ কথাত গুৰুত্ব দিব নালাগে। নিৰ্বাচনলৈ মই কৈছোঁ নহয় ৰিমটত তেওঁক যিমানে উঠা বহা কৰাই থাকিব সিমানে উঠা বহা কৰিব, দুখটো তেওঁৰ নহয়, ক'ৰবাত ৰিমট বেলেগত আছে তেওঁক উঠা বহা কৰাই আছে। নিশ্চিতভাৱে ভাল হ'ব। বৰপেটা লোকসভাত AJP-ৰ প্ৰাৰ্থী যথেষ্ট দুৰ্বল প্ৰাৰ্থী আৰু ফণীভূষণ চৌধুৰী ডাঙৰীয়াই নিজেই নিৰ্বাচনক ভয় কৰা এজন মানুহ লোকসভা নিৰ্বাচনত। তেখেতক সন্মান কৰোঁ, জ্যেষ্ঠ ব্যক্তি, 8 বাৰ বিধায়ক হৈছে, লোকসভা নিৰ্বাচনলৈ তেওঁ ভয় খাইছে। যেতিয়া খেলপথাৰত নামিব যেতিয়া কোনো খেলুৱৈৰ যেতিয়া ভয় খাব সেই খেলুৱৈৰ পৰা আপুনি একো আশা কৰিব নোৱাৰে। গতিকে নিশ্চিতভাৱে আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী এজন যুৱক, কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ পৰা কাম কৰি কৰি আহি আজি দলে তেওঁক পুৰস্কাৰ দিছে আৰু তেওঁৰ প্ৰাৰ্থিত্ব তৃণমূল পৰ্যায়ৰ সকলো কংগ্ৰেছ কৰ্মীসকলৰ প্ৰাৰ্থিত্ব দিয়া যেন সকলোৱে অনুভৱ কৰিছে। গতিকে তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মী যেতিয়া উৎফুল্লিত আৰু সকলো কংগ্ৰেছ কৰ্মীসকলে বৰপেটা লোকসভাত নিজকে দিব্যায়ন বুলি
ইতিমধ্যে প্রচার কার্য আরম্ভ করেছে। গতি আমি বরপেটাবাসী রাইজর আশীর্বাদ বিচারি আর আমি নিশ্চিতভাবে আশাবাদী ভাল ফলাফল লাভ করবলে সক্ষম। সিপিএমর বিষয়ে মর বিভিন্ন ভারতবর্ষের বিভিন্ন রাজ্যত বা আমি একেলগে অসমতো ইমান দিনে মিত্রতারে কাম করে আছো। আর মনোরঞ্জন তালুকদার ডাঙরিয়া যাবার যে বিধায়ক হয়েছে সর্বসমষ্টিরপর তাতেও হিংসভাগ ভূমিকা কংগ্রেস দলরে আছে। গতি বরপেটা লোকসভাত কংগ্রেস দলর কেবাজনও আমি বিধায়ক আছো, বুথ পর্যায়ের পর আরম্ভ করে জেলা পর্যায়ে আমার সংগঠন যথেষ্ট শক্তিশালী। আর আপনি যদি পার হয়ে যাওয়া নির্বাচন সময়ের আপনি পরিসংখ্যা চাই নিশ্চিতভাবে তাত ভোটর অঙ্কব দেখিলে বোঝা যায়। গতি এই কথাটে নিশ্চিতভাবে আমার লক্ষ্য দিব্যায়ন ডাঙরিয়াক জয়যুক্ত করা। মই আকৌ কৈছোঁ, আপোনালোকক অনুরোধ কৰিছোঁ, অসম অসমীয়া জাতি এটা সভ্য জাতি, আমি কথা বার্তা চাল চলন অসমীয়া জাতির যে গুণ আছে তাক লৈ সমগ্র অসমীয়া জাতি বিশ্ববাসীর আগত আমি গর্ব করো। তাৰে মাজত দুই এজন আছে কথা বার্তাত আচার ব্যবহার এটাও শিখা নাই। গতি মই আকৌ কৈছোঁ, ক্লাস নহয় মানুহৰ লগত আমি মুখ চপতি নামাৰো।